হয়তো কেইটামান মুহূর্তৰ পূৰ্বৰ ঘটনা আৰু ইতিমধ্যে এখন বাইকত বেংকৰ পৰা কিছু ধন লৈ তেওঁলোক ওলাই আহিছিল দুজন যুৱক আৰু এজন আচলতে ব্যৱসায়ীৰ ধন আছিল আৰু সেই ধনখিনি তেওঁৰে দুই কৰ্মচাৰীয়ে লৈ ওলাই আহিছিল আৰু লৈ ওলাই অহাৰ সময়ছোৱাতে দেখা পোৱা গ'ল যে যি নিকুলছ হাইস্কুল আছে পল্টন বজাৰৰ নিকুলছ হাইস্কুলৰ কাষৰ গলিটোৰে তেওঁলোক আগবাঢ়িছিল আৰু আগবঢ়াৰ সময়ছোৱাতে আন এখন বাইকত দুজনকৈ বাইক আৰোহী আহিছিল আৰু তেওঁলোকে আহি আগচি ধৰিছিল আৰু আগচি ধৰি তেওঁলোকে তাৎক্ষণিকভাৱে তেওঁলোকৰ এটা পিষ্টল উলিয়াইছিল আৰু পিষ্টলটো উলিয়াই তেওঁলোকলৈ টোঁহাইছিল আৰু পিষ্টল দেখুওৱাৰ লগে লগে দুই বাইক আৰোহী যথেষ্ট ভয়াৰ্ত হৈ পৰিছিল আৰু সেই সময়ছোৱাতেই তেওঁলোকৰ লগত থকা এজন বাইকৰ পৰা নামি আহিলে দুৰ্বৃত্ত আৰু নামি আহি তেওঁলোকৰ লগত থকা যিটো টকাভৰ্তি বেগ সেই টকাভৰ্তি বেগটো ইতিমধ্যে কাঢ়ি তেওঁলোক পুনৰ বাইকত উঠি বিলপাৰ দিশে আগুৱাই গুচি গ'ল বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত ইতিমধ্যে যথেষ্ট লোকৰ সমাগম হৈছে কিন্তু আৰক্ষীক খবৰ দিয়া হৈছে যদিও এই মুহূৰ্তলৈকে আৰক্ষী ঘটনাস্থলীত উপস্থিত হোৱা নাই আৰু যিজন ব্যক্তি যিজন ব্যৱসায়ী সেই ব্যৱসায়ীজনৰ লগত আমি কথা পাতিছিলোঁ আৰু তেওঁ আমাক জনাইছে যে কালিলৈ তেওঁলোকৰ বাগানৰ লেবাৰ পেমেণ্ট আছিল আৰু বাগানৰ লেবাৰ পেমেণ্টৰ বাবে তেওঁলোকে ধনখিনি বেংকৰ পৰা উলিয়াই আনিছিল কিন্তু বেংকৰ পৰা উলিয়াই অনা সেই ধনখিনি হয়তো বেংকৰ পৰা কোনো দুৰ্বৃত্তই তেওঁলোকক পিছা কৰাৰ সন্দেহ কৰা হৈছে কাৰণ কোনোৱে জনা নাছিল সেই দুই আচলতে ধন সৰবৰাহ কৰা কৰ্মচাৰীৰ বাহিৰে আন কোনোৱে এই বিষয়টো জনা নাছিল গতিকে সন্দেহ কৰা হৈছে যে দুই দুৰ্বৃত্তই বেংকৰ পৰাই তেওঁলোকক অনুসৰণ কৰিছিল আৰু বেংকৰ পৰা অনুসৰণ কৰি আহি সেই স্থানত যিহেতু কিছু নিৰ্জন সেই নিৰ্জন স্থানতেই আচলতে তেওঁলোকে টাৰ্গেট কৰিছিল আৰু টাৰ্গেট কৰি লৈ বেগটো কাঢ়ি লৈ যায়। লগতে উল্লেখ কৰিব লাগিব যে যি স্থানত এই ঘটনা সংঘটিত হৈছিল সেই স্থানত আজিৰ পৰা প্ৰায় 3 বছৰ পূৰ্বে আন এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছিল যে বিহাৰৰ পৰা অহা যি অস্ত্ৰধাৰী দুৰ্বৃত্ত এটা ৰামপ্ৰসাদ নামৰ এজন ইতিমধ্যে ৰাম শৰ্মা নামৰ এজন লোকক গুলিয়াই হত্যা কৰিছিল ঘৰৰ ভিতৰত আৰু সেই যিটো গলি সেই একেটা গলিতে ৰাম শৰ্মাৰ বাসগৃহৰ ওচৰতে আচলতে আজিও এই ঘটনাটো সংঘটিত হৈছে। পূৰ্বতে যি স্থানত বিহাৰৰ পৰা অহা আচলতে ভাৰাতীয়া হত্যাকাৰীয়ে আহি এজন ব্যৱসায়ীক ঘৰৰ ভিতৰত হত্যা কৰি থৈ গৈছিল সেই একেটা স্থানতে আজি কিন্তু পুনৰ এনেধৰণৰ অস্ত্ৰধাৰী দুৰ্বৃত্তই এনেধৰণৰ টকা ভৰ্তি বেগ কাঢ়ি লৈ গৈছে। গতিকে ইয়াৰ পৰা এই কথাটো এক প্ৰকাৰ স্পষ্ট হয় যে সেই স্থানত যে যিখিনি পৰ্যাপ্ত চিকিউৰিটি থাকিব লাগে সেই পৰ্যাপ্ত চিকিউৰিটি যে সেই স্থানত নাই বা সেই স্থানটোত আৰক্ষীৰ যিটো তহলদাৰী ব্যৱস্থাপনা থাকিব লাগে সেই তহলদাৰী ব্যৱস্থাপনাওটো যে নাছিল সেই কথাটো এক প্ৰকাৰ এই যে অস্ত্ৰধাৰী দুৰ্বৃত্তৰ আচলতে এনেধৰণৰ উৎপাত বা অস্ত্ৰধাৰী দুৰ্বৃত্তৰ এনেধৰণৰ যিটো সন্ত্ৰাস এই সন্ত্ৰাসটোৱে কথাটো কিন্তু প্ৰমাণ কৰে। কিন্তু এই মুহূৰ্তলৈকে আমাৰ হাতত পোৱা তথ্যমতে ঘটনাস্থলীলৈ আহি পোৱা নাই উপস্থিত হোৱা নাই পল্টন বজাৰ আৰক্ষী আৰু পল্টন বজাৰ আৰক্ষীক ইতিমধ্যে খবৰ দিয়া বুলিও ইতিমধ্যে আমাক জনোৱা হৈছে কিন্তু আৰক্ষী কিন্তু এই মুহূৰ্তলৈকে ঘটনাস্থলীত উপস্থিত হোৱা নাই আৰু এইখিনিত কেইবাজনো সেই পূৰ্বৰ ঘটনাটোৰ পিছতে কেইবাজনো লোকৰ ঘৰত চিচি কেমেৰা লগোৱা আছে গতিকে সকলোৰে এটাই দাবী যে সেই চিচি কেমেৰাত চালে নিশ্চয় এই যি আচলতে বাইকত অহা দুৰ্বৃত্ত এই দুৰ্বৃত্ত ধৰা পেলাব পৰা যাব। বিমল জানিব পৰা গৈছে যে পিষ্টল দেখুৱাই ধনখিনি কাঢ়ি লৈ যোৱা হৈছে এক প্ৰকাৰে এয়া হৈছে ডকাইতি কাণ্ড যিহেতু অস্ত্ৰ লগত আছে গতিকে অস্ত্ৰধাৰী যুৱকৰ দলটোক ডকাইতৰ দল হিচাপে আমি অভিহিত কৰিব পাৰোঁ। দিন দুপৰতে গুৱাহাটী মহানগৰীৰ সদাব্যস্ত এটা অঞ্চল য'ত আৰক্ষীয়ে গিজগিজাই থাকে তেনে এটা অঞ্চলত আজি পুনৰ ডকাইতি কাণ্ড সংঘটিত হৈছে এয়া নিশ্চয়কৈ মহানগৰ আৰক্ষীৰ বাবে এক বিফলতা বিমল নিশ্চয়কৈ এক বিফলতা বুলি ক'ব লাগিব। পল্টন বজাৰ থানাৰ পৰা 1 কিলোমিটাৰ দূৰত আৰু এফালে পল্টন বজাৰ থানা এফালে অসম আৰক্ষীৰ মুখ্য কাৰ্যালয় আনফালে ভৰলু থানা গতিকে চাৰিওফালে বা আনফালে দেখা পোৱা গৈছে ফটাশিল আমবাৰী থানা গতিকে ইয়াৰ মাজতে এই ঘটনা সংঘটিত হৈছে আৰু ইয়াৰ লগতে এটা কথা ক'ব লাগিব যে এই 4খন প্ৰধানত অতি আৰক্ষীৰ এটা ব্যস্তনী এই ব্যস্তনীটোৰ মাজত যদি এনেদৰে অস্ত্ৰধাৰী দুৰ্বৃত্তই দিন দুপৰত মহানগৰীৰ মাজমজিয়াত বাইক লৈ ঘূৰি আছে তেতিয়াহ'লে ক'ৰবাত নহয় ক'ৰবাত কিন্তু সুৰুঙা অৱস্থা সুৰুঙা এটা যে আছে বা আৰক্ষীৰ ব্যৱস্থাপনাত যে এটা সুৰুঙা আছে সেই কথাটো কিন্তু এক প্ৰকাৰ স্পষ্ট হৈছে আৰু তাৰ লগতে আৰক্ষীয়ে অধিক যে দিনৰ ভাগতো তেওঁলোকে কিছু কঠোৰভাৱে কিছু নাকা চেকিঙেই হওক বা নাকা ব্যৱস্থাটো যে তেওঁলোকে লগাব লগাৰ প্ৰয়োজনীয়তা আছে সেই কথাটো কিন্তু এক প্ৰকাৰ বা গলিত হ'লেও যিখিনি পেট্ৰলিং ভেহিকল সেই পেট্ৰলিং ভেহিকলখিনি গলিয়ে গলিয়ে যে নুঘূৰে তেওঁলোকে মূল পথত ঘূৰিব কেতিয়াবা কোনোবা এটা অভাৰব্ৰিজৰ তলত ৰৈ থাকিব আৰু এনেধৰণে আচলতে নহয় গলিবিলাকতো তেওঁলোকে সন্দেহজনক স্থানবিলাকতো তেওঁলোকে কিছু ঘূৰাৰ প্ৰয়োজনীয়তা আছে কিন্তু সেয়া প্ৰকৃততে হোৱা দেখা পোৱা নাযায় সেয়া তেলৰ অভাৱতেই নুঘূৰক বা অন্য কাৰণতেই নুঘূৰক কিন্তু সেয়া প্ৰকৃততে হৈ নুঠে আৰু যি কাৰণত আজিৰ এই ঘটনাটো এনেদৰে
অস্ত্রধারী দুর্বৃত্তয়ে মটরসাইকেল লৈ গুৱাহাটীৰ মাজমজিয়াত গলিয়ে গলিয়ে ঘূৰি ফুৰিছে। বেংকৰ পৰাই হওক বাৰু, বেংকৰ পৰা ফলো কৰিতো মূল পথেৰেই তেওঁলোক আহি গলি পাইছিল। গতিকে এয়া কেনেদৰে সম্ভৱ হৈছে? আৰু প্ৰতিটো বেংকত এনেধৰণৰ দুৰ্বৃত্তৰ বিৰুদ্ধে আচলতে যুঁজিবৰ কাৰণে একো একোটা আৰক্ষীৰ দলক নিয়োগ কৰা হয়। পুৱাৰে পৰা বেংক খোলাৰ পৰা বন্ধ কৰালৈকে গুৱাহাটীৰ প্ৰতিটো বেংকত এনেদৰে আৰক্ষীৰ এটা দল থাকে। সেই দলবিলাক থাকোতে কেনেধৰণে সম্ভৱ হৈছে তাৰ পৰা এজন লোকক ফলো কৰি আগবাঢ়ি আহিবলৈ, সেই কথাটো এটা গুৰুত্বপূৰ্ণ কিন্তু প্ৰসংগ। হয়, বিমল ভূষণ মহন্ত, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।